Welcome to my YouTube channel, Rock Shrihant. Namaskar. Video ti banai sun bolte, aham trul par lagai sun bolte man. Nagaon district or Batadrawa thay tu bolat. Ta ezoni mohilai ekra khaki kotar poishori sese. Actually, Mr. Ahmed namor ezona khorat kuno thapar kuzi bol. Mohila gora ki rape kori bhamane kamoshista poishne. Mohila gora ki pratham te bitor hoyshila bhayat. Kintu pisa ekra nijar buddhi upasthit buddhi aro khaki kotar poishori le. তেখেতে সরম শাস্তি বিলে সেই পাখণ্ডজনক আর তেখেতর গুপ্তাঙ্গ সেট করেছে এখন দাঁড়ি তেখেতর গুপ্তাঙ্গ সেট করেছে যেটা একটা উদাহরণ হব লাগে ভারতের বর্তমান রেপর সংখ্যা দিন দিন যেহেতু বাড়ি গেছে প্রত্যেকজনী মহিলা প্রত্যেকজনী নারীয়ে তেনেকুৱা যদি পদক্ষেপ লয় এটলিষ্ট যদি 10-12টামান পাখণ্ড রেপিষ্ট গ্রহণকারী যদি তেনেকুৱা শাস্তি দিব পৰা যায় সরম শাস্তি তেনেহলে দেখিব এদিন ভারতৰ পৰা ৰেপ শব্দটো নোহোৱাই যাব ধন্যবাদ জানাইছো সেইগৰাকী মহিলাক সেইগৰাকী হাউকি নাৰীক তেখেতক মই চেলুট জনাইছো মোৰ চেনেলৰ পৰা চেলুট জনাইছো মোৰ যিখিনি ছাবস্ক্ৰাইবাৰ আছে যোনে মোৰ ভিডিঅ' চাই ভাল পায় সকলোকে মই ধন্যবাদ সকলোৰে হয় মই ধন্যবাদ জ্ঞাপন কৰিছো তেখেতক তেখেতক শ্ৰেষ্ঠ সাহসিকতাৰ বঁটা দিব লাগে আৰু সকলোকে অনুৰোধ কৰিছো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই নিউজটো যাতে স্প্ৰেড কৰে অল অভাৰ ইণ্ডিয়া যাতে সকলো নাৰীয়ে এনেকুৱা ধৰণৰ খাদ্য সম্পৰ্কীয় মানে সাহস পায় ধন্যবাদ।